নমস্কাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু সকলোকে আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশি ফল আজি ইংৰাজী দুহেজাৰ একৈছ চনৰ আগষ্ট মাহৰ ঊনৈছ তাৰিখ আৰু অসমীয়া ভাদ মাহৰ দুই তাৰিখ আজি বৃহস্পতিবাৰ উক্তা দ্বাদশী তিথি আৰু পূৰ্ব সাধা নক্ষত্ৰ আজি জন্ম হ'লে জাতক জাতিকাৰ ধনুৰাশি ক্ষেত্ৰীয় বৰ্ণ আৰু নৰগণ হ'ব আৰু যদি আজি আদ্যায়িত হয় তেতিয়া শুভগাযোগ হ'ব যাত্ৰাত আজি ৰাতি চাৰে ন বজাৰ পাছতহে আপুনি ভাল সময় পাব দক্ষিণ দিশৰ বাহিৰে আন সকলো দিশলৈকে যাত্ৰা কৰিব পাৰিব খাদ্যত আজি উৰৈশাক আৰু ৰাতিলৈ বেঙেনা নিষিদ্ধ প্ৰিয়দৰ্শক ৰাশিফলসমূহ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক লগতে ভিডিঅ'টোত এটা লাইক কৰি পৰৱৰ্তী ৰাখিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক আৰু ভিডিঅ'টো চাই কমেণ্ট কৰিবলৈ নাপাহৰে যেন আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাখি ফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেঘৰাশি একাধিক সমস্যাই আপোনাক বিব্ৰত কৰিলেও কৰ্মৰ পৰিৱেশত আপোনাৰ আত্মবিশ্বাস আৰু মনোবল অটুট থাকিব আৰু আপুনি নিয়ন্ত্ৰণো অব্যাহত ৰাখিব পাৰিব পৰিৱেশত বিশেষ সংযোগ লাভ কৰি কৰ্মোন্নতি আৰু উচ্চ স্থান লাভৰ আশা বৃদ্ধি পাব কিন্তু এনে শুভ সংবাদ লাভৰ বাবে আপুনি দিনৰ পিছৰ অংশলৈকে অপেক্ষা কৰিব লগা হব পাৰে শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাত হতাশ নহৈ যোগাত্মক মনোভাৱ বৃদ্ধি কৰক অৱশ্যে নতুন কোনো সংযোগ লাভ আপোনাৰ উচ্চ শিক্ষা গ্ৰহণৰ আশা বৃদ্ধি কৰিব নিবনুৱাৰ ভ্ৰমণৰ যুগ কিন্তু ভ্ৰমণত অসতৰ্কতাৰ ফলত কোনো বিশেষ ক্ষেত্ৰত যাতে দুশ্চিন্তা নাবাঢ়ে তালৈ লক্ষ্য ৰাখক যিকোনো ক্ষেত্ৰতে অসৎ বন্ধুৰ পৰামৰ্শ আজি আপুনি এৰাই চলা আৱশ্যক প্ৰেমত পৰিৱেশত আপোনাৰ সকলো শুভাৱ অটুত থাকিব প্ৰিয় বন্ধুৰ সংগত আনন্দিত হ'ব পাৰিব কিন্তু আজি পৰিৱেশ গতানুগতি স্বাস্থ্যজনিত কাৰণত অকস্মাত পৰিৱেশ অৱনমিত নহয় যাতে তালৈ লক্ষ্য ৰাখক গৃহত আজি পৰিৱেশ ভালেই বুলিব পাৰি প্ৰবাসী আত্মীয়ৰ পৰা পোৱা শুভ সংবাদে গৃহ আনন্দ বৃদ্ধি কৰিব বিভিন্ন উৎসৰ পৰা অৰ্থাগমো অব্যাহত থাকিব কিন্তু অকস্মাত কোনো পুৰণা সমস্যাৰ উদ্ভৱত আপোনাৰ অধিক অৰ্থ ব্যয় নহবলৈ আপুনি সাৱধানতা ল'ব লাগিব আপোনাৰ আজি গেৰুৱা ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব এইবাৰ হওক বিশেষলৈ স্বাস্থ্যত দাঁত চকু আদিৰ লগতে পুৰণা হৃদৰোগৰ অশান্তিৰ লগতে অকস্মাত হ'ব পৰা আঘাতৰ পৰাও আপুনি আজি সাৱধানতা ল'ব লাগিব যাতে স্বাস্থ্যৰ দুৰ্বলতাই আপোনাৰ কৰ্ম নষ্ট নকৰে অৱশ্যে বিভিন্ন দিশত সহকৰ্মী বন্ধুৰ সহযোগিতা লাভ হ'ব ভ্ৰমণ সংক্ৰান্ত কাৰণতো আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে শিক্ষাৰ সকলো দিশতে আপোনাৰ অগ্ৰগতি আৰু কমোন্নতি অব্যাহত থাকিব বিশেষ সংবাদ লাভত উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণৰ লগতে আপোনাৰ আত্মবিশ্বাস আৰু মনোবল বাঢ়িব তথাপিও আনফালে কোনো সংবাদত আপোনাৰ অহেতুক চিন্তা বৃদ্ধিৰ যোগ প্ৰেমত বন্ধুৰ কোনো বাক্য অথবা আচৰণত আপোনাৰ অসন্তোষ বৃদ্ধিৰ যোগ আছে অপ্ৰয়োজনীয় বিতৰ্ক আদি নহবলৈ আপুনি যত্ন কৰিব লাগিব ইয়াত আপোনাৰ সকলো শুভাৱ অটুট থকাৰ পাছতো অবাবত আপুনি মানসিক অশান্তি ভোগ কৰাৰ আশংকা দেখা যায় গৃহত কোনো মাংগলিক কৰ্মত আপোনাৰ ব্যস্ততাৰ যোগ ইয়াত অধিক অৰ্থ ব্যয় কৰিও আপুনি সুখ অনুভৱ কৰিব পাৰিব অকস্মাত দূৰ ভ্ৰমণৰ আঁচনি ল'ব লগাও হ'ব পাৰে যান বাহনত ভ্ৰমণৰ সময়ত স্বাস্থ্যৰ প্ৰতি যত্ন লোৱাৰ লগতে গৃহত আজি আপুনি জুইৰ পৰাও সাৱধানতা গ্ৰহণ কৰা অতি আৱশ্যক আপোনাৰ আজি নীলা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহো মিথুন ৰাখিলৈ স্বাস্থ্যত উদৰ ৰোগৰ সামান্য অশান্তি অনুভৱ হলেও কৰ্মৰ সকলো দিশতে আপোনাৰ সফলতা আৰু অগ্ৰগতি অব্যাহত ৰাখিব পাৰিব মাথো আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব কোনো সামাজিক কৰ্মত অংশগ্ৰহণ কৰি উচ্চ স্থান আৰু সন্মান লাভতো সুখ থাকিব কিন্তু যিকোনো পৰিৱেশতে আপুনি স্বাস্থ্যত আঘাতপ্ৰাপ্ত নহবলৈ সতৰ্ক থাকিব লাগিব আজিৰ দিনটো মধ্যম পৰ্যায়ৰ শিক্ষাৰ্থীয়ে দিনটো নিশ্চিতভাৱে নিজৰ পক্ষত ৰাখিব পাৰিব পৰীক্ষা আদিত পোৱা সফলতাই আপোনাৰ আত্মবিশ্বাস আৰু মনোবল বঢ়াব আজি আপোনাৰ নতুন সৎ বন্ধু লাভৰ যোগো আছে কোনো সমস্যা সমাধানত জ্যেষ্ঠজনৰ পৰামৰ্শত আপুনি উপকৃত হ'ব গতিশীলতা অব্যাহত থাকিব প্ৰিয় বন্ধুৰ পৰা শুভ সংবাদ লাভৰ লগতে বিবাহৰ ক্ষেত্ৰতো বাঞ্চিত অগ্ৰগতিত আপুনি আনন্দিত হ'ব পাৰিব আজি মিথুন ৰাখিৰ জাতকৰ শুভল অধিক থাকিব বন্ধুৰ আত্মীয়ৰ পৰাও আজি আপোনাৰ সন্মান লাভৰ যোগ আছে গৃহত কোনো ধৰ্মীয় কৰ্ম আয়োজনৰ যুগ ইয়াত ব্যয় বাঢ়িলেও সুখো থাকিব আজি বিভিন্ন দিশত আৰ্থিক সমস্যাসমূহ সমাধান কৰিব পাৰিব আৰ্থিক উন্নতিৰ নতুন সুযোগ প্ৰাপ্তিৰ যোগো আছে কৰ্মক্ষেত্ৰৰ শুভ সংবাদ আৰু সন্তানৰ সৌভাগ্যই গৃহসুখ বৃদ্ধি কৰিব বস্ত্ৰ আদি ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক হ'ব থাকিব আৰু কফি ৰং আৰু এক সংখ্যা অধিক অশুভ হব এইবাৰ আহো কৰ্কট ৰাখিলৈ স্বাস্থ্যত পুৰণা ৰোগৰ আকস্মিক উত্থানত মানসিকভাৱেও দুৰ্বল হৈ কৰ্মৰ প্ৰতি যাতে অৱহেলা নাবাঢ়ে তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন হব অকস্মাত যাতে কোনো প্ৰকাৰ আঘাতে আপোনাৰ অৰ্থ ক্ষয় নকৰে তাৰ প্ৰতিও আপুনি লক্ষ্য ৰাখিব লাগিব আজি ভ্ৰমণ সংক্ৰান্ত কাৰণতো আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা দেখা যায় শিক্ষাৰ্থীৰ সকলো দিশতে কম উন্নতি অব্যাহত থাকিব আজি শিক্ষাৰ কোনো বিশেষ সমস্যা সমাধান কৰি আপুনি সুখ অনুভৱ কৰাৰ লগতে শিক্ষা লাভৰ প্ৰতি গুৰুজনৰ পৰামৰ্শ আৰু সহযোগিতাই আপোনাৰ পক্ষত থাকিব বিভিন্ন ক্ষেত্ৰত আমীয়ৰ সহযোগো আপুনি লাভ কৰিব সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত বাঞ্চিত অগ্ৰগতিত আনন্দিত হব পাৰিব কিন্তু আপোনাৰ সাময়িক বিচ্ছেদৰ সামান্য দুখো থকা দেখা যায় হলেও দিনটো উন্নত বুলিয়েই কব পৰা যায় বৃহৎ কোনো অসৎ ব্যক্তিয়ে আপোনাৰ সহানুভূতি আৰু উদাৰতাৰ অপ্ৰয়োগ কৰি যাতে আপোনাক আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখক আৰ্থিক উন্নতিৰ নতুন সংযোগত সফলতাই আপোনাক আনন্দও দিব অধিক অৰ্থ ব্যয় কৰি কোনো বিশেষ সামগ্ৰী ক্ৰয় কৰি পাৰিবাৰিক সুখ আপুনি বৃদ্ধি কৰিব পাৰিব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিকো শুভ হব এবাৰ আহোঁ সিংহৰাশিলৈ স্বাস্থ্যৰ কৰ্মোন্নতিয়ে কৰ্মক্ষেত্ৰত আপোনাৰ আত্মবিশ্বাস আৰু মনোবল বৃদ্ধি কৰিব কিন্তু পৰিৱেশৰ বিভিন্ন প্ৰকাৰৰ সমস্যাই আপোনাক মানসিকভাৱে প্ৰেৰিত কৰাৰ আশংকাও আছে হলেও সকলো দিশতে আপোনাৰ কৰ্মোন্নতি অব্যাহত থাকিব মাথো আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব শিক্ষাত থকা আপোনাৰ কৃতিত্বই পৰিৱেশত আপোনাৰ আজি সুখ্যাতি বঢ়াব কোনো বিশেষ ক্ষেত্ৰত শ্ৰেষ্ঠ বন্ধু আৰু গুৰুজনৰ সহযোগিতাটো আপুনি উপকৃত হ'ব শুভ সংবাদ লাভত উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণৰ লগতে আপোনাৰ আজি জ্ঞান তৃষ্ণাও বৃদ্ধি পাব আজি আপোনাৰ সৎ বন্ধুৰ সংখ্যাও বাঢ়িব প্ৰেমত প্ৰিয় বন্ধুৰ সংগপ্ৰাপ্তিৰ যোগ আছে যদিও স্বাস্থ্যজনিত দুৰ্বলতাৰ বাবে পৰিৱেশত সামান্য গম্ভীৰতা থাকিব আপোনাৰ সকলো শুভাৱ অটুট থাকিব যদিও বাঞ্চিত দিনটোৰ বাবে আপোনাক কিছু অপেক্ষ প্ৰয়োজন আছে বন্ধুক আপুনি আৰ্থিক সহযোগিতা প্ৰদান কৰোতে নিজৰ আৰ্থিক অৱস্থা যাতে দুৰ্বল নহয় তালৈ লক্ষ্য ৰাখক অৱশ্যে কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় প্ৰাপ্তিত সুখ থাকিব সন্তানৰ উন্নতিৰ বাবে ব্যয় বাঢ়িব যদিও আপোনাৰ মনত আনন্দ থাকিব আপোনাৰ আজি গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু মাখন ৰং আৰু দুই সংখ্যা অধিক অশুভ হব এইবাৰ আহো কন্যা ৰাখিলৈ কৰ্মক্ষেত্ৰত গোপন শত্ৰুৰ দ্বাৰা সৃষ্ট বিভিন্ন প্ৰকাৰৰ আপোনাক মানসিকভাৱে ব্যস্ত ৰখাৰ আশংকা আছে তাৰোপৰি একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্বই আপোনাৰ মানসিক স্বাস্থ্যত অকস্মাত হ'ব পৰা আঘাত আৰু কোনো অপ্ৰত্যাশিত সংবাদেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ আশংকা দেখা যায় শিক্ষাৰ্থীৰ ওপৰত কোনো কাৰণত আত্মীয় চাপ বৃদ্ধিৰ আশংকা দেখা যায় যাৰ ফলত অবাবত মানসিক অশান্তি আপুনি ভোগ কৰিব লগা হব পাৰে আজি আপুনি স্বাস্থ্যৰ প্ৰতিও অধিক মনোযোগী হব লাগিব নতুন বন্ধু লাভত আপুনি আনন্দিত হব পাৰিব প্ৰেমত আপোনাৰ সকলো শুভাৱ অতুত থাকিব সংযোগত গতানুগতিকতা অব্যাহত থাকিব বন্ধুৰ পৰা পোৱা সংবাদে আপোনাৰ মনত সাময়িক বিচ্ছেদৰ চিন্তা বৃদ্ধি কৰাৰ আশংকাও আছে আজি কন্যাৰাশিৰ জাতকৰ শুভল অধিক থাকিব গৃহত আপোনাৰ ব্যয় বাঢ়িলেও বাসস্থানৰ একাধিক সমস্যা সমাধান কৰি সুখী হ'ব পাৰিব কিন্তু আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিক দিয়া প্ৰতিশ্ৰুতি ৰক্ষাত আপোনাৰ অসমৰ্থতাত আপোনাৰ মনত সামান্য দুখ উপস্থিত হ'ব পাৰে আত্মীয় ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি সুখী হ'ব পাৰিব গৃহত জুইৰ পৰা সাৱধানতা গ্ৰহণ কৰক আপোনাৰ আজি গোলপীয়া ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহো তোলা ৰাখিলৈ স্বাস্থ্যত থকা উদৰ ৰোগৰ সামান্য অশান্তিত মনোবল হ্ৰাস নহলেও অকস্মাত হব পৰা কোনো প্ৰকাৰ আঘাতে যাতে আপোনাৰ কৰ্ম নষ্ট নকৰে তাৰ বাবে আপুনি মনোযোগী হ'ব লাগিব কৰ্মৰ সকলো দিশেই আপোনাৰ সপক্ষে থাকিব যদিও অকস্মাত নতুন কোনো সমস্যাই আপোনাৰ সন্মানত যাতে আঘাত নকৰে তালৈ লক্ষ্য ৰখা আৱশ্যক শিক্ষাৰ্থীৰ উন্নতি অব্যাহত থাকিব পৰীক্ষা আদিত বাঞ্চিত স্থান লাভ কৰি আপুনি সুখ অনুভৱ কৰাৰ লগতে আপোনাৰ উচ্চ শিক্ষা গ্ৰহণৰ আশাও পূৰণ হব নিবনুৱাৰ ভ্ৰমণ কষ্টকৰ হলেও সৌভাগ্যৰ আশা থাকিব কিন্তু যিকোনো কাৰণতে প্ৰিয় বন্ধুৰ লগত বিবাদ আদি নহবলৈ আজি আপোনাক প্ৰয়োজন বেয়া বুলিব নোৱাৰি প্ৰেমত বন্ধুৰ পৰা শুভ সংবাদ লাভত আপোনাৰ উৎসাহ বাঢ়িব প্ৰিয় বন্ধুৰ সংগত আনন্দিত হব পাৰিব আজি তোলা ৰাখিৰ জাতকৰ শুভল অধিক থাকিব বৃহৎ আৰ্থিক অধিক অৰ্থ ব্যয় কৰি কোনো সম্পদ ক্ৰয় কৰি পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব আজি কোনো আধ্যাত্মিক ব্যক্তিৰ লগত আপোনাৰ পৰিচয় হ'ব আৰু ইয়াত আপোনাৰ সুখ থাকিব কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিতো আপোনাৰ আজি অৰ্থ সমস্যা দূৰ হ'ব কিন্তু ইয়াৰ বাবে কোনো বন্ধুক আপুনি প্ৰতিশ্ৰুতি দিব লগাও হ'ব পাৰে কোনো সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰি আপুনি সন্মানিত হ'ব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু চাৰি সংখ্যা অধিকো শুভ হ'ব এবাৰ আহো বিশ্বাসীলৈ বিভিন্ন প্ৰকাৰৰ সমস্যা আৰু একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব কিন্তু সকলো ক্ষেত্ৰতে সফলতা লাভ কৰি আপুনি সুখী হ'ব পাৰিব তথাপিও কোনো কৰ্মৰ অসম পূৰ্ণতাত আপোনাৰ মনত সামান্য দুখ অনুভৱ হ'ব পাৰে অৰ্থচিন্তা থাকিব আৰু কোনো সংবাদ লাভৰ বাবে আপোনাৰ উদ্বেগ বাঢ়িব শিক্ষাৰ্থীয়ে আজি অৰ্জিত জ্ঞান আৰু অভিজ্ঞতা শ্ৰেষ্ঠ বন্ধুৰ লগত বিনিময় কৰি সুখী হ'ব শুভ সংবাদ লাভত উচ্চ শিক্ষাৰ আশা পূৰণ হোৱাৰ লগতে আপোনাৰ আজি জ্ঞান তৃষ্ণাও বৃদ্ধি পাব কিন্তু বন্ধুৰ সংগত আপোনাক অৰ্থ চিন্তাই আমনি কৰাৰ আশংকা আছে প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুট থাকিব যদিও আজি সাময়িক বিচ্ছেদৰ সামান্য দুখ আপুনি সহ্য কৰিব লগা হব পাৰে সংযোগত গতানুগতিকতা অব্যাহত থাকিব বিবাহ সংযোগী প্ৰাৰ্থীৰ বাবে দিনটো অতি আনন্দদায়ক হব বৃহৎ কোনো বিশেষ ব্যক্তিৰ আগমন আৰু নতুন সৎ বন্ধু লাভত সুখ থাকিব কোনো আত্মীয় মাংগলিক কৰ্মত অংশগ্ৰহণ আৰু সহযোগিতাৰ আশ্বাস দিব লগাও হব পাৰে বিভিন্ন উৎসৰ পৰা অৰ্থাগমো অব্যাহত থাকিব যদিও কোনো অপ্ৰয়োজনীয় দ্ৰব্য ক্ৰয়ত আপোনাৰ অধিক অৰ্থ ব্যয় নহবলৈ আপুনি লক্ষ্য ৰখা আৱশ্যক আপোনাৰ আজি নীলা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হব এইবাৰ আহো ধনুৰাশিলৈ একাধিক সমস্যাই আপোনাক মানসিকভাৱে পীড়িত কৰি যাতে কৰ্ম নষ্ট নকৰে তাৰ বাবে আত্মবিশ্বাসকৰ হলেও ইয়াত বাঞ্চিত সফলতাৰ আশা থাকিব শিক্ষাত আপোনাৰ অগ্ৰগতি অব্যাহত থাকিব যদিও আজিৰ পৰিৱেশ বিশেষ উন্নত বুলিব নোৱাৰি যিকোনো অৱস্থাতে আপোনাৰ স্বাস্থ্যত আঘাতপ্ৰাপ্ত নহবলৈও আপুনি সাৱধানতা ল'ব লাগিব কোনো সমস্যা সমাধানত গুৰুজনৰ সহযোগিতাই আপোনাক উপকৃত কৰিব প্ৰেমত যিকোনো কাৰণতে প্ৰিয় বন্ধুৰ লগত হোৱা অসন্তোষে যাতে বিতৰ্কৰ ৰূপ নলয় তালৈ লক্ষ্য ৰাখক সকলো শুভাৱ অটুত থকাৰ পাছতো অভাৱত আপুনি মানসিক অশান্তি ভোগ কৰিব লগা হব পাৰে সাময়িক বিচ্ছেদৰ যোগো দেখা যায় গৃহত কোনো ধৰ্মীয় কৰ্মত ব্যস্ততা আৰু ব্যয় বৃদ্ধিৰ যুগ হলেও মনত সুখ থাকিব গৃহশান্তি অটুট ৰাখিবৰ বাবে আজি আপোনাৰ ব্যয় বৃদ্ধিৰ আশংকাও আছে পৰিৱেশত আপোনাৰ অৰ্থ চিন্তা বাঢ়িব আজি আপুনি জুইৰ পৰাও অধিক সাৱধানতা লব লাগিব আপোনাৰ আজি বগা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হব এইবাৰ আহো মকৰ ৰাখিলৈ স্বাস্থ্যৰ কম উন্নতিয়ে আপোনাৰ মনোবল আৰু আত্মবিশ্বাস বঢ়াব যদিও যিকোনো প্ৰকাৰৰ আঘাতৰ পৰা আপুনি সাৱধানতা লোৱা অতি আৱশ্যক পৰিৱেশত একাধিক অতিৰিক্ত কৰ্মত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব আজি আপুনি অতিৰিক্ত কৰ্মৰ দায়িত্ব আৰু কোনো গঠনমূলক কৰ্মত অংশগ্ৰহণ কৰিব লগা হব পাৰে দিনটো উন্নত বুলিব পৰা যায় শিক্ষাৰ্থীয়ে কোনো প্ৰতিযোগিতামূলক কৰ্মত অংশগ্ৰহণ কৰি উচ্চ স্থান লাভত আনন্দিত হ'ব পাৰিব পৰিৱেশত আপোনাৰ জ্ঞান বিদ্যা বৃদ্ধি পাব গুৰুজনৰ পৰা প্ৰীতি সন্মান লাভত আনন্দ থকাৰ লগতে আজি আপোনাৰ সৎ বন্ধুৰ সংখ্যাও বাঢ়িব প্ৰেমত সংযোগত গতানুগতিকতা অব্যাহত থকাৰ লগতে সংগপ্ৰাপ্তিটো আপুনি সুখী হ'ব পাৰিব আজি বিবাহৰ আলোচনাইও বাঞ্চিত অগ্ৰগতি লাভ কৰিব গৃহত আজি পাৰস্পৰিক দায়বদ্ধতা বৃদ্ধিৰ অনুভৱে পৰিৱেশৰ কম উন্নতিত মুখ্য ভূমিকা ল'ব সমস্যাসমূহ সমাধানত প্ৰীতি সন্মানিক চিন্তাই অধিক সময় আপোনাক আপোনাৰ মন প্ৰভাৱিত কৰিব কোনো অপ্ৰয়োজনীয় দ্ৰব্য ক্ৰয়ত অধিক অৰ্থ ব্যয় নহবলৈ আপুনি আজি যত্ন কৰা আৱশ্যক দিনটো ভাল বুলিবই পৰা যায় ব্যৱসায়ত চোৰৰ পৰা সাৱধানতা গ্ৰহণ কৰক আপোনাৰ আজি গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু মাখন ৰং আৰু দুই সংখ্যা অধিক অশুভ এইবাৰ আহো কুম্ভৰাশিলৈ স্বাস্থ্যত অকস্মাত হব পৰা কোনো প্ৰকাৰ আঘাত আৰু পুৰণা ৰোগৰ পৰা আপুনি সাৱধানতা লব লাগিব যাতে স্বাস্থ্যৰ বাবে আপোনাৰ আজি কৰ্ম নষ্ট নহয় গোপন শত্ৰুৰ দ্বাৰা মিছা অপবাদ প্ৰচাৰত যাতে আপোনাৰ সন্মানত আঘাত নাহে তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব অকস্মাত ভ্ৰমণ সংক্ৰান্ত কাৰণত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হব পাৰে শিক্ষাৰ পৰিৱেশৰ কম উন্নতিয়ে আপোনাক উৎসাহিত কৰিব পৰীক্ষা আদিত স্থান লাভে উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণৰ লগতে পৰিৱেশত আপোনাৰ খ্যাতিও বঢ়াব নিবনুৱাই প্ৰতিষ্ঠিত ব্যক্তিৰ সংযোগ লাভ কৰিবলৈ সক্ষম হ'ব আৰু অনুগ্ৰহ প্ৰাপ্তিত সৌভাগ্যৰ আশা লাভ কৰিব পাৰিব দিনটো সকলো দিশৰ পৰাই উন্নত প্ৰেমত আপোনাৰ কোনো মন্তব্য বা আচৰণত প্ৰিয় বন্ধুৰ লগত অপ্ৰয়োজনীয় বিতৰ্ক নহবলৈ লক্ষ্য ৰাখক অবাবত আপোনাৰ মনত অশান্তি বাঢ়িব পাৰে বৃহৎ কোনো উৎসৰ পৰা প্ৰাপ্যধনৰ আদায় প্ৰাপ্তিত আপোনাৰ অৰ্থ সমস্যা আঁতৰিব বিশেষ সামগ্ৰী ক্ৰয় কৰিও আৰ্থিকভাৱে আপুনি লাভৱান হ'ব কিন্তু কোনো অপ্ৰয়োজনীয় দ্ৰব্য ক্ৰয়ত যাতে আপোনাৰ ধন ক্ষয় নহয় তাৰ প্ৰতি লক্ষ্য ৰখা আৱশ্যক সন্তানৰ পৰা সুখী হ'ব পাৰিব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব শেষত আহো মীনৰাশিলৈ স্বাস্থ্যৰ কৰ্মোন্নতিয়ে কৰ্মক্ষেত্ৰত আপোনাৰ মনোবল বৃদ্ধি কৰিব আৰু আপোনাক উৎসাহ যোগাব যদিও একাধিক কৰ্মৰ দায়িত্বই পৰিৱেশত আপোনাক শাৰীৰিক পৰিশ্ৰম বৃদ্ধি কৰাৰ লগতে মানসিকভাৱে কৰাৰ আশংকা আছে হলেও আপোনাৰ দক্ষতা আৰু কৰ্ম উদ্যমৰ বাবে পৰিৱেশত একনীত হ'ব পাৰিব দিনটো মধ্যম পৰ্যায়ৰ শিক্ষাৰ্থীয়ে এক উত্তেজনাপূৰ্ণ নতুন পৰিস্থিতিত উৎসাহিত হ'ব পাৰিব ইয়াৰ লগতে কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাও আপোনাৰ চিন্তাৰ কাৰণ হব পাৰে আনফালে বাঞ্চিত সংবাদ লাভত আপোনাৰ উচ্চ শিক্ষা গ্ৰহণৰ আশাও পূৰণ হব নিব নোৱাৰা আজি কৰ্মপ্ৰাপ্তিৰ যুগ ইয়াত শাৰীৰিক অধিক পৰিশ্ৰমৰ শংকা থাকিলেও আৰ্থিক উন্নতিৰ আশা থাকিব প্ৰেমত সকলো শুভাৱ অটুট থাকিব প্ৰিয় বন্ধুৰ শুভ সংবাদে আপোনাক আনন্দ দিব সংযোগত গতানুগতিকতা অব্যাহত ৰাখিব পাৰিব কিন্তু আজি কোনো কাৰণত আত্মীয়ৰ বিৰোধিতা আপোনাৰ দুশ্চিন্তাৰ কাৰণ হোৱাৰ আশংকা আছে বৃহৎ কোনো আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণৰ বাবে আপুনি চমু ভ্ৰমণৰ আঁচনি ল'ব লগা হব পাৰে বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব কিন্তু কোনো সম্পত্তি সংক্ৰান্ত সমস্যা সমাধানৰ ক্ষেত্ৰত স্বজনৰ লগত বাদ বিবাদ নহবলৈ আপুনি সাৱধানতাও লব লাগিব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হব শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ ফালৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আৰু ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাখিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলো আজিলৈ বাৰটা ৰাখিৰ দিনদখাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলো ধন্যবাদ